সাময়িকভাৱে স্থগিত নাৰ্ছ সন্থাৰ আন্দোলন। পাঁচ দিনৰ অন্তত আন্দোলন স্থগিত ঘোষণা নাৰ্ছ সন্থাৰ। আন্দোলন স্থগিতৰ দিনটোতে নাৰ্ছ সন্থাত উলম্ব বিভাজন। সন্থাৰ সভানেত্ৰী পদৰ পৰা পদত্যাগ অঞ্জনা শইকীয়াৰ। অৱশেষত সাময়িকভাৱে স্থগিত ৰখা হ'ল সদৌ অসম নাৰ্ছ সন্থাৰ প্ৰতিবাদ। যোৱা সোমবাৰৰ পৰা এক পথ এক দৰমহাকে ধৰি বিভিন্ন দাবীত জি এন এম এ এন এম নাৰ্ছে কৰা প্ৰতিবাদৰ ফলত যোৱা পাঁচটা দিনে ৰাজ্যৰ স্বাস্থ্যখণ্ডত সৃষ্টি হৈছিল অচলাৱস্থাৰ। জীয়াটো ভুগিব লগা হৈছিল দৰিদ্ৰ ৰোগীসকলে। আনকি এই প্ৰতিবাদৰ ফলতে চিকিৎসাৰ পৰা বঞ্চিত হৈ যোৰহাটত দুই প্ৰসূতিসহ প্ৰাণ হেৰুৱাইছিল ছটিকৈ কণমানিয়ে। ৰাজ্যৰ স্বাস্থ্যখণ্ডত সৃষ্টি হোৱা এনে অচলাৱস্থাৰ মাজতে শুকুৰবাৰে 2 বজাৰ পৰা কাৰ্যকৰী হোৱাকৈ সাময়িকভাৱে আন্দোলন স্থগিত ৰখাৰ কথা ঘোষণা কৰে নাৰ্ছ সন্থাই। নাৰ্ছ সন্থাৰ সাধাৰণ সম্পাদিকা জুনু চুতিয়াই এক সংবাদমেলত ঘোষণা কৰে এই কথা। আন্দোলনটো আমি আজিৰ পৰা সাময়িক হিচাপে অহা 4 তাৰিখলৈকে, অহা 4 তাৰিখে যিহেতু আমাক মাতিছে, অহা 4 তাৰিখলৈকে সাময়িক হিচাপে আজি দিনৰ 2 বজাৰ পৰা আমি প্ৰত্যাহাৰ কৰিম। সংবাদমেলখনত কেন্দ্ৰীয় সমিতিৰ সিদ্ধান্ত অনুসৰি আন্দোলন স্থগিত ৰখাৰ সিদ্ধান্ত লোৱা বুলি মন্তব্য কৰি সম্পাদিকাগৰাকীয়ে প্ৰসূতি আৰু শিশুৰ মৃত্যুৰ বাবে নাৰ্ছ সন্থা জগৰীয়া নহয় বুলিও দাবী কৰে। যিহেতু আমি আজি এখন চেণ্ট্ৰেল কমিটিৰ আমি মিটিং আহ্বান কৰিলোঁ, আমাৰ আগতেই সিদ্ধান্ত আছিলে আন্দোলন কৰা চেণ্ট্ৰেল কমিটিৰ সিদ্ধান্ত, আৰু চৰকাৰৰ লগত আলোচনা কৰাটো চেণ্ট্ৰেল কমিটিৰ সিদ্ধান্ত, আৰু আমাৰ আৰু এটা সিদ্ধান্ত আছিলে চৰকাৰে আমাক আলোচনাত যিটো দিব প্ৰতিনিধিসকলক সেই বস্তুটো আমি এখন মিটিং আকাৰে আলোচনা কৰিম। এইখনত যিখিনি পইণ্ট লিখিলে ইয়াৰ ওপৰত আমি আৰু অকণমান আলোচনা কৰি সেইদিনা কি হ'ব সেই বিষয়টোৰ লগত আমি চিন্তা কৰি আমাৰ আজি কমিটিয়ে আজি 2 বজাৰ পৰা দিনৰ সাময়িকভাৱে আন্দোলনখন স্থগিত ৰাখিবলৈ আমি সিদ্ধান্ত কৰিছোঁ। ইফালে সভানেত্ৰী আৰু সম্পাদিকাৰ মাজত হোৱা তীব্ৰ সংঘাতৰ পৰিণতিত আন্দোলন প্ৰত্যাহাৰৰ দিনটোতে উলম্ব বিভাজন ঘটে নাৰ্ছ সন্থাত। দিছপুৰত অনুষ্ঠিত এক বৈঠকত স্বাস্থ্য বিভাগৰ প্ৰধান সচিবক সভানেত্ৰী অঞ্জনা শইকীয়াই আন্দোলন প্ৰত্যাহাৰৰ কথা অৱগত কৰে, কিন্তু ইয়াৰ বিপৰীতে আন্দোলন প্ৰত্যাহাৰ কৰা পত্ৰত সম্পাদিকাই স্বাক্ষৰ কৰাৰ পৰা বিৰত থাকে আৰু আন্দোলন অধিক তীব্ৰতৰ কৰাৰ হুংকাৰ দিয়ে। তাকে লৈ সৃষ্টি হ'ল সংঘাতৰ। সভানেত্ৰী অঞ্জনা শইকীয়াৰ বিৰুদ্ধে সম্পাদিকা জুনু চুতীয়াৰ অভিযোগ, চৰকাৰৰ পৰা ধন লৈ মেনেজ হৈছে সভানেত্ৰী। তেওঁলোকক মিছলিড কৰি অঞ্জনা শইকীয়া, নীলিমা শইকীয়া আৰু এজনী মঞ্জু শইকীয়া, তেওঁ কিন্তু আমাৰ কোনো সন্থাৰ মানে বিষয়ভাৱে নহয়, হা, তেওঁ মানে তেওঁক লৈ গৈছে এই অঞ্জনা শইকীয়াই মিনিং, আৰু এ এন এম এছ'চিয়েচনৰ যিজনী ছেক্ৰেটাৰী বুলুমা শইকীয়া, হা, তেওঁ ছেক্ৰেটাৰীত অফিচতে থাকে মানে কিবা এটা তালিবাজি কৰি নাৰ্ছ, তেওঁ নাৰ্ছত দি থকা নাই, কি অফিচাৰ পোষ্টত তাইক দিছে আমি নাজানো দেই, এইটো লাহে লাহে ফাটিল কৰিম। সেই মানুহজনীৰ লগত লগ খাই অফিচাৰ সমীৰ সিনহা অনুৰাগৰ লগত লগ খাই এটা মোটা অংক কৰিলে, ৰাতি 9 বজাত এখন আমাক মাইনুট দিলে, যিখন মাইনুটত ফ্ৰণ্ট পেজত যিখিনি কথা লিখা আছে সেইখিনি কথা আমাৰ আলোচনা বিষয় আলোচনা সেইখিনি নহয়। ইয়াৰ বিপৰীতে সভানেত্ৰী অঞ্জনা শইকীয়াৰ দাবী ৰোগীৰ স্বাৰ্থতহে প্ৰত্যাহাৰ কৰা হৈছিল আন্দোলন। কাৰ্যজনৰ অসুবিধা হৈছে, অপাৰেশ্যন কেঞ্চেল হৈছে, ডেলিভাৰী কেছ মৰিছে, লেবাৰ ৰুমৰ কেছ মৰিছে, আমাৰ সেইকাৰণে দুখ লাগি পেলাই আমি বোলো ঠিক আছে ছাৰ আমি সাময়িকভাৱে স্থগিত কৰিম, কিন্তু আপোনালোকে যদি এইখিনি যদি ফুলফিল নকৰে তেতিয়াহ'লে আমি আকৌ তীব্ৰতৰ আন্দোলন মানে গঢ়ি তুলিম, আমি ছাৰক তেনেকৈ কৈছিলোঁ। সভানেত্ৰী অঞ্জনা শইকীয়াই এই কথা স্পষ্ট কৰি দিয়ে যে তেওঁ পদত্যাগ পত্ৰ প্ৰত্যাহাৰ নকৰে। সম্পাদিকা জুনু চেতিয়াৰ দৰে লোকৰ সৈতে কাম কৰা সম্ভৱ নহয় বুলিও সভানেত্ৰীগৰাকীয়ে অভিযোগ কৰে। অনাস্থা আনিছে, মই নিজেও মানে ৰিজাইন দিম বুলি ভাবিছিলোঁ, মই আগৰ পৰাই ভাবি আছিলোঁ ৰিজাইন দিম বুলি, মই গম পালোঁ যে এনেকুৱা ছেক্ৰেটাৰীৰ লগত কাম কৰিবলৈ অসুবিধা, মই ৰিজাইন দিছোঁৱেই। উল্লেখযোগ্য যে বৃহস্পতিবাৰে দিছপুৰত অনুষ্ঠিত হোৱা সভাত প্ৰতিবাদী নাৰ্ছৰ দাবী মানি লোৱা হ'ব বুলি চৰকাৰী পক্ষৰ পৰা অৱগত কৰা হৈছিল। তদুপৰি মঙলবাৰে পৰৱৰ্তী সভা অনুষ্ঠিত কৰাৰো সিদ্ধান্ত লৈছিল এই বৈঠকতে। ইয়াৰ পিছতে সভানেত্ৰীয়ে আন্দোলন প্ৰত্যাহাৰৰ কথা ঘোষণা কৰিছিল। ব্যুৰো ৰিপৰ্ট, DY365.